নমস্কাৰ বন্ধু বান্ধৱীসকল, মিনুজ ব্লগ মিনুজ আনন্দা ব্লগলৈ আপোনাক স্বাগতম জনালোঁ। আজি হেপী দিৱালী সকলোকে। আজি দিৱালী বুলি আমাৰ দোকানত পূৰা বস্তু দি চলিছে। ফ্ৰণ্টত চাওক দেই, এইখন আছে অফিলে আছে, তাক এটা কাইলৈ খালি গাঁওখন নাথাকিব। আমাৰ ধুনীয়া লাগিছে চব দোকানবিলাকৰ ফ্ৰণ্টে ফ্ৰণ্টে কল খুলি অকল কল খুলি কল আৰু গধূলি দেখাই আছোঁ আপোনালোকক। দেখিছে নাই কি সুন্দৰ লাগিছে একদম সবফালে। আমাৰ ইয়াত লগাব, আমাৰ এইখিনি নলয় নি কল পুলি, কিয় আমাৰ এইখিনি লগাব লাগিছিল? এ আমাৰ দাদা একদম পুৰা মিচিং সম্প্ৰদায়ৰ মানুহসকলক গেল যা তোমার।